ৰাজ্যত জালনোট চক্ৰ এতিয়া সক্ৰিয় হৈ পৰিছে গুৱাহাটী অভিমুখী বিজি এক্সপ্ৰেছত জালনোট বনোৱা পেপাৰ সহ আটক কৰে এজনক উজাই ৰেলৱে আৰক্ষীয়ে অভিযান চলাই ডিমাপুৰৰ পৰা হুজাই লৈ ৰেল যোগে জালনোটখিনি আনোতে আটক কৰে কাঞ্জাক ৱেলিং নামৰ ধৃত ধৃত কাঞ্জাক ৱেলিঙৰ ঘৰ নাগালেণ্ডত অৱশ্যে জনসাধাৰণক ঠগ প্ৰবঞ্চনা কৰাৰ অভিপ্ৰায় সফল হ'ব নিদিলে হুজাই ৰেলৱে আৰক্ষীয়ে এইটো বিজি ট্ৰেইনত আমাৰ নিয়মীয়া চেকিং চলি থাকে আৰু সেই চেকিঙৰ সময়ত এটা কলা বেগত মানে এটা আধুনিক ধৰণত মানে বান্দল বনাইছে পইচা নিচিনাকৈ তলত ওপৰত মানে জেৰেজ কৰা পইচা চাৰিটা পাঁচ তলত আৰু তলত চব এফৰ বান্দল তাতে ধুনীয়াকৈ বান্দল বনাই পেলাই চিটিং কৰিবৰ কাৰণে আনিছে কোনোবা মানে কাৰোবাৰ ঠগ প্ৰবঞ্চনা কৰিলে হয় চাগে কিমান কেইটকীয়া নোট নোট চাৰ এইখিনি পাঁচশ টকাৰ নোট চাৰিটা নোট আছে জেৰেজ কৰা হয় হয় আৰু সেইটো মানে আধুনিক ধৰণৰ বনোৱা আছে আৰু এইটো কোনোবা সম্ভৱ কাৰোবাৰ ঠগালো হয় সেইটো নাগা নাগা মানুহ কি নাম ছাৰ মানে নামটো হ'ল গাংগাৰ ৱালিং গাংগাৰ ৱালিং তেখেতে ডিমাপুৰৰ পৰা গাড়ীত উঠি আহিছিল নাগালেণ্ডত ঘৰ হয় নাগালেণ্ডৰ ঘৰ ক'ৰ পৰা আনি আছে মানে ক'লৈ আনিব হোজাইতে দিম বুলি কৈছিলে হোজাই মানে চেঞ্জ কৰিম বুলি কৈছে আৰু পইচা লগাই সি কৈছে বিছ লাখ আছে বুলি কৈছে আৰু সি কোৱা মতেতো তাক মানে কোনোবা দিছিল বুলি কৈছে আমাৰ আগত কোনখন ট্ৰেইনত চাই এইটো নাগা কিবা বিজি বিজিত বিজি এক্সপ্ৰেছ ঠিক আছে